Hello friends, how are you? Hope you are fine by the grace of God. আমাৰ অসমৰ বাবে সবতকে গৰুবৰ কত কি আমাৰ ইয়াতে সবতকে দিঘল ভাৰতৰ সবতকে দিঘল ৰূপে বনুৱা হৈছে তো গটিকে বলক বলক আমি গৈ কেনে চাও কেনেকুৱা হয় আহক আমি যাও আৰু আমি চাও কেনেকুৱা কি হয় বস্তুবিলাক হেল্ল' ফ্ৰেণ্ড তো আমি এতিয়া উজান বজাৰৰ পৰা আমি ওলাইছো তো উজান বজাৰৰ পৰা আমি গৈ আছো কাছাৰী ঘাটলৈকে তো তাত গৈ কেনে আমি প্ৰথম আমি পাৰ্কিঙৰ চিষ্টেমটো চাম কেনেকুৱা কি পাৰ্কিঙৰ চিষ্টেম তো সকলোখিনি মই আপোনালোকক জনাম আপোনালোকে মোৰ লগত এই ভিডিঅ'টোত এখনলৈকে আপোনালোকে চাব আৰু আজি মই খুব এক্সাইটেড ইমানে এক্সাইটেড মই কি ক'ম আপোনালোকক মই ছেকেণ্ড টাইম আজি মই ৰোপৱেত উঠিবৰ কাৰণে গৈ আছোঁ যোৱাবাৰ মই নেপালত উঠিছিলোঁ মনকামনা টেম্পলত যাওঁতে আৰু যি ভয় লাগিছিল ন কলজা কঁপি গৈছিল তো এতিয়া আমি আহি পাইছোঁ গুৱাহাটী ছেশ্যন কোৰ্ট যে ছেশ্যন কোৰ্টৰ ওচৰতে আছে একদম ওচৰতে আছে বাঁহতে আছে ৰোপৱে টাৰ্মিনেল গুৱাহাটী মেট্ৰ'পলিটান ডেভেলপমেণ্ট অথৰিটি জি এম ডি এ এতিয়া আমি পাৰ্কিঙৰ ব্যৱস্থাটো চাওঁ কেনেকুৱা কি আছে কিন্তু বেড লাক এটা ৱেলকাম হল আজি বোলে কিবা হল বন্ধ দিলে আহকচোন বাৰু এনকোৱাৰি কৰি চাওঁ কাল কাল আদমি হোৱা থা আজ বন্ধ হে কাল এসে কিতনা আদমি হোৱা থা আচ্ছা আচ্ছা হিচাপ তো নি দে সকতে না আচ্ছা তো গটিকে আজি আমি আহিছিলু তো ইয়াত আজি বন্ধ আছে বুলে এতিয়া কিহৰ কাৰণে বন্ধ মই সিকিউৰিটিক খুদিছোঁ কিন্তু সিকিউৰিটি ক'ব পৰা নাই ভালকে চ' গতিকে বেডলাক এইটো আজি আমাৰ কাৰণে কি আজি নহ'ল চ' ঠিক আছে আমি কালি মানে চেষ্টা কৰোঁ আচ্ছা কাল কাল খোলা ৰেহে না আচ্ছা নটিছ আমি ইয়াতে দেখুৱাই দিওঁ গুৱাহাটী ৰোপৱে টিকেট টাইমিং 8 AM to 4 PM ওৱান ৱে টিকেট প্ৰাইচ 60 ৰাউণ্ড টিকেট প্ৰাইচ 100 বিল' 2 ইয়াৰ্ছ ফ্ৰী তো দুবছৰৰ তলত যদি কোনোবা বাচ্চা আছে তেনেহ'লে টিকেটটো সম্পূৰ্ণভাৱে ফ্ৰী হ'ব তো গতিকে ভালেই হৈছে কিন্তু আজি নাজানো কিয় বন্ধ দি দিলে তো অলপ বেয়া হ'ল বস্তুটো তো কালি হয়তো খুলিব পাৰে আচ্ছা শুনিয়ে তো আগৰ কাল আগৰ হমকো আনা পাৰে তো হম কেছে হম বহুত দূৰ চে আতে হে আচ্ছা তো ইহঁতৰ কোৱা মতে কি কালি 8 বজাত আহি কেনে ৰাতিপুৱা আমি চাব লাগিব তেওঁ ওচৰৰ পৰা আহে মানে কথা নাপাতে তেওঁক মানে মানা কৰিছে তো গতিকে বেড লাক আমি কালি আহি কেনে আকৌ চাব লাগিব চ' ফ্ৰেণ্ডছ মই ঘৰ আহিলোঁ আৰু মই নিউজত দেখিলোঁ কি কিবা টেকনিকেল ফল্টৰ কাৰণে আজি বন্ধ কৰিব লগা হ'ল তো আমি হয়তো কেইবাটা দিন আমি অপেক্ষা কৰিব লগা হ'ব পাৰে বা নতুবা হয়তো কালিও খুলি দিব পাৰে চ' যেতিয়াই খুলিব মই চেষ্টা কৰিম যেন মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' এটা আনিব পাৰোঁ চ' ফ্ৰেণ্ডছ এইটো মোৰ নতুন চেনেল হয় তো ইয়াত আপোনালোকে সকলো ধৰণৰ ভিডিঅ'জ পাব ইয়াত শ্বৰ্ট ভিডিঅ'জ পাব ইয়াত কভাৰ চং পাব ইয়াত ব্লগিং পাব সকলো ধৰণৰ এ টু জেড বস্তু মই আপোনালোকক দিব কাৰণে চেষ্টা কৰিম এণ্টাৰটেইন কৰিম তো গতিকে আপোনালোকে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব এণ্ড আজি ৰোপৱেক লৈ এক্সপেক্টেশ্যনটো মোৰ আছিল কিবা বেলেগ বাট কি কৰিব সেইটোতো নহয়